Hi viewers, আপোনালোকে চাই আছে ইউটিউব চেনেল ৰোডালী। চেনেলটো সাবস্ক্রাইব কৰক লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। প্ৰতি বছৰে 29 জুলাই দিনটো সমগ্ৰ বিশ্বত বিশ্ব বাঘ দিৱস হিচাপে পালন কৰা হয়। 2018 বৰ্ষৰ তুলনাত দেশত বাঘৰ সংখ্যা দুগুণ বৃদ্ধি পাইছে। বৰ্তমান সমগ্ৰ দেশত থকা বাঘৰ সংখ্যা হৈছে 2967টা। ইফালে বিশ্ব বাঘ দিৱসৰ সৈতে সংগতি ৰাখি বেংগালুৰুৰ বানেৰঘাটা বন্যপ্ৰাণী উদ্যানত ছয়মহীয়া এজনী বাঘিনীৰ নাম ৰখা হৈছে হিমা দাস। অসম কন্যা হিমাৰ নামেৰে নামাকৰণ কৰাৰ পিছতে বাঘিনীজনী চাবলৈ উদ্যানলৈ দৰ্শনাৰ্থীৰ সোঁত বৈছে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মহেন্দ্ৰ সিং ধোনী, ভাৰতীয় মহিলা ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়ক মিতালী ৰাজৰ নামেৰেও বেনাৰঘাটা জৈৱ উদ্যানত বাঘৰ নামাকৰণ কৰা হৈছে।